চাহৰ লগত খাব পৰাকৈ এটা ধুনীয়া নাস্তা কলৰ পৰা তৈয়াৰ কৰিলোঁ বৰ ধুনীয়া হৈছে মই সঁচাকৈ ভবাই নাছিলোঁ যে ইমান ধুনীয়া হ'ব বুলি কেইটামান কল লৈছোঁ লগতে ধুনীয়াকৈ চাউল কেইটামান লৈছোঁ কল আৰু চাউল ধুনীয়াকৈ মিক্সাৰত গুড়া কৰি লৈছোঁ লগতে খেজুৰ লৈছোঁ খেজুৰ দিব পাৰে আৰু পিঠাগুড়িখিনি গুলি লোৱাৰ পিছত খেজুৰৰ সৈতে প্ৰথমতে সেইখিনি মিক্সাৰত ধুনীয়াকৈ গুড়া কৰি লৈছোঁ তাৰপিছতে ওপৰতে আকৌ কেইটামান খিচমিচো দি দিছোঁ খিচমিচ খেজুৰ তাৰপিছত চাউল ধুনীয়াকৈ গুড়া কৰি লৈছোঁ লগতে কল দিছোঁ কলখিনিও মিক্সাৰত ধুনীয়াকৈ গুড়া কৰি একদম খেজুৰৰ সৈতে খেজুৰ আৰু খিচমিচৰ সৈতে দি দিছোঁ খেজুৰ এইকাৰণে দিছোঁ বা চেনি বা মিঠৈ দিব পাৰিলোঁহেঁতেন মিঠা হ'বৰ কাৰণে কিন্তু চেনি মিঠৈ একো নিদি মই খেজুৰ দিলোঁ খেজুৰ দিলেই ধুনীয়া মিঠা হয় আৰু অকণমান সেইকাৰণে ৰঙচুৱা নিচিনা ও হৈছে আৰু খিচমিচো দি দিছোঁ তাৰপিছতে এয়া যিখিনি কল পিঠাগুড়ি সেইখিনি গুলি লোৱা হৈছিলে বা মিক্সাৰত কৰি লোৱা হৈছিলে সেইখিনি ধুনীয়াকৈ এটা গিলাচত দি ভাপত দিছোঁ পানী অলপ দি পেলাই কেৰাহী এটাত গিলাচটো বঢ়াই দিছোঁ কিছু সময়ৰ পিছত পিছত উঠাই আনিছোঁ এয়া ধুনীয়াকৈ এটা ৰেডি হৈ গ'ল চাহৰ লগত খাব পৰা এটা ধুনীয়া নাস্তা এইটো আপুনি আলহীকো দিব পাৰে আপুনি নিজেও ঘৰত তৈয়াৰ কৰি কম সময়ৰ ভিতৰতে খাব পাৰে আজি মই এনেকৈ খালোঁ পুনৰ নতুন এতিয়া नेक्स्ट भिडिओ लेकिन बाद।